দুজনে শিকিলেও মোৰ কোনো কথা নাই মই দুজনকে শিকাই যাম তোমাক আৰু তোমাক কোনেও কেতিয়াও পঢ়িবলৈ নোপোৱা লিখকজনৰ শব্দবোৰে হ'ল চিনেমা যিবোৰ শব্দ মোশন পিকচাৰৰ জৰিয়তে সিলভাৰ স্ক্ৰিন বা ৰূপালী পৰ্দাত দেখুওৱা হয় বহুদিনৰ বিৰতিৰ পাছত আজি তোমালোকলৈ লৈ আহিছোঁ সাউণ্ড ডিজাইন সম্পৰ্কে কেতবোৰ কথা যিবোৰ কথা যদিহে আমি এজন পৰিচালক বা ফিল্ম মেকাৰ হোৱাৰ সপোন পুহি ৰাখিছোঁ তেনেহ'লে জনাটো খুবেই প্ৰয়োজন মোৰ আগৰ ভিডিঅ'বোৰত চলচ্চিত্ৰ নিৰ্মাণ সম্পৰ্কে ফিল্ম মেকিং সম্পৰ্কে কেতবোৰ বিশেষ কথা মই কৈছোঁ সেইবোৰ যদি চোৱা নাই আই বটনত আহিব তাত গৈ চাব পাৰে অথবা এই ভিডিঅ'টো শেষ হোৱাৰ পাছত মোৰ প্লেলিষ্টত গৈ সেইবোৰ তুমি বা তোমালোকে চাব পাৰা তেনেহ'লে আহা আৰম্ভ কৰোঁ আমাৰ আজিৰ ভিডিঅ'টো সাউণ্ডে এখন চিনেমাত ইমোশ্যন কঢ়িয়াই নিয়াত আকৌ কৈছোঁ সাউণ্ডে এখন চিনেমাৰ ইমোশ্যনবোৰ কঢ়িয়াই নিয়াত গুৰুত্বপূৰ্ণ ভূমিকা গ্ৰহণ কৰে এতিয়া সাউণ্ডক মই যদি তিনিটা ভাগত বিভক্ত কৰোঁ সেই ভাগকেইটা হৈছে ফলি সাউণ্ড এম্বিয়েন্ট সাউণ্ড আৰু বেকগ্ৰাউণ্ড মিউজিক ইয়াৰ দ্বাৰা তুমি বা মই এটা বস্তুৱে বুজি পালোঁ যে ফলি সাউণ্ডে এটা চিনক আৰু বেছি ৰিয়েলিষ্টিক কৰি তোলে সেই সাউণ্ডবোৰে এই চিনটোক আৰু বেছি উজ্জীৱিত কৰি তুলিছে আৰু বেছি জীৱন্ত কৰি তুলিছে হয়নে আপোনালোকে নিশ্চয় এম্বিয়েন্ট চিনো কাণেৰে শুনি বেছি ৰিয়েলিষ্টিক বস্তু আপোনালোকে চাব পাৰিছে বা শুনিব পাৰিছে ফলি সাউণ্ড এম্বিয়েন্স আৰু বেকগ্ৰাউণ্ড মিউজিকৰ বিষয়ে আজি আপোনালোকক মই এটা এনালাইচিছ দিলোঁ কেনেকৈ ফলি সাউণ্ড কাক কয় ফলি সাউণ্ডৰ কাম কি বেকগ্ৰাউণ্ড মিউজিকৰ কাম কি এম্বিয়েন্সৰ কাম কি মই থুলমূল এটা আভাস আপোনালোকক দিলোঁ বুজাত যদি অসুবিধা হৈছে আপোনালোকে মোক কমেণ্টত জনাব আপোনালোকৰ কমেণ্টবোৰ যেতিয়া পাম তেতিয়া মোৰ কাম কৰাত বা বুজোৱাত আৰু বেছি প্ৰেৰণা পাম বুলি মোৰ বিশ্বাস আৰু লাইক কৰিবলৈ নাপাহৰিব ছাবস্ক্ৰাইব যিহেতু মই নিবিচাৰোঁ তথাপিও যদি ভাবে কি প্ৰয়োজন আছে এই চেনেলটো মোৰ জীৱনত তেনেহ'লে নিশ্চয় ছাবস্ক্ৰাইব কৰিব ছাবস্ক্ৰাইব কৰাৰ লগতে আপোনালোকৰ যিখিনি ফিল্ম মেকিঙৰ বন্ধু আছে ফিল্ম মেকিঙৰ লগত জড়িত হ'ব বিচৰা আপোনাৰ ফ্ৰেণ্ডছ আছে ফ্ৰেণ্ডছৰ মাজত এই চেনেলটো নিশ্চয় শ্বেয়াৰ কৰিব এয়া মই আপোনালোকৰ পৰা বিচৰা নাই এয়া ক'ব লাগে কাৰণে কৈছোঁ দুজনে শিকিলেও মোৰ কোনো কথা নাই মই দুজনকে শিকাই যাম তোমাক আৰু তোমাক তেনেহ'লে আজিলৈ ইমানতে এৰিছোঁ পৰৱৰ্তী ভিডিঅ' আকৌ লৈ আহিম বাই বাই